Hello everyone! Today I am going to make a fresh cake. I am going to show you a little video that I am going to make. I am going to make this processor without oven. আৰু কে বনোৱাৰ কাৰণে যিবিলাক খুজুলিৰ প্ৰয়োজন হয় সেইবিলাক মোৰ বেছিভাগে নাছিলে তথাপিও মই কেনেকৈ ইজি প্ৰচেছত কেকটো বনাইছোঁ সেয়া ভিডিঅটো আপোনালোকে চাই যাই থাকক মই প্ৰথমতে জি জি সামগ্ৰী লাগে সেইবোৰ ৰেডি কৰি লৈছোঁ এতিয়া মই ট্ৰাইফাস বনাবলৈ এটা ডাঙৰ বাটি লৈ লৈছোঁ তাতে এটা চিকনি দি দিলোঁ এতিয়া মই ইয়াতে 150 গ্ৰামছ ময়দা দি দিছোঁ এতিয়া মই ইয়াতে 2 টেবলস্পুন সুগার পাউডার দি দিছো এতিয়া মই 1.5 টিস্পুন বেকিং পাউডার দি দিছো এতিয়া মই 1/2 টিস্পুন টকৈ কম বেকিং সোডা দি দিছো এতিয়া 1 টেবলস্পুন কর্ন ফ্লোর দি দিছো এতিয়া গটেব একেলগে মিশ্রণ কৰি ললো এয়া মই ড্রাইপাস রেডি হল এতিয়া মই লিকুইড পাস্তা বনাবৰ কাৰণে এটা ডাঙৰ বাটি লৈ লৈছো তাতে মই 100 গ্ৰামছ বাটাৰৰ পৰা আধা দি দিছো এতিয়া মই 400 গ্ৰামছ মিল্ক মেটৰ পৰা 200 গ্ৰামছ মিল্ক মেট দি দিলো এতিয়া মই এটো 1 ডাইৰেকশ্যনত মিক্স কৰি গলো এতিয়া মই 1/2 টিস্পুন টকৈ কম ভেনিলা এসেন্স দি দিলো এতিয়া আকৌ 1 ডাইৰেকশ্যনত মিক্স কৰি গলো এতিয়া মই ইয়াতে অলপ অলপ কৈ ড্রাই পাস্তা মিক্স কৰি যাম আপোনালোকে ইয়াতে বিটাৰো ইউজ কৰিব পাৰা কিন্তু মই ইয়াতে এটা ডাঙৰ চামচ লৈ মিক্স কৰি গৈছো এতিয়া মই ইয়াতে অলপ গাখীৰ দি দিম তেতিয়ালৈকে মিক্স কৰি যাম যেতিয়ালৈকে অলপ পাতল হৈ নাযায় এয়া মই আকৌ অলপ গাখীৰ দি দিলোঁ এয়া মই বাটাৰটো ৰেডি হৈ গ'ল এতিয়া মই কেকটো দি দিম এতিয়া মই ইয়াতে কেকৰ বাটাৰটো দিয়াৰ আগতে কেক টিনটো অলপ বাটাৰৰে সানি লৈছোঁ ময়দা অলপ ছটিয়াই দিছোঁ যাতে কেকটো ওলোৱাৰ সময়ত ভাঙি নাযায় এতিয়া মই ইয়াতে অলপ ভিনেগাৰ দি দিছোঁ মিক্স কৰি ল'লোঁ এইটো অপশ্যনেল হয় আপোনালোকে নিদিলেও হ'ব এতিয়া মই কেকৰ বাটাৰটো কেক টিনত ঢালি দি দিছোঁ এতিয়া মই 15 মিনিট আগতে কুকাৰটো গৰম কৰি থৈছিলোঁ এতিয়া মই এইটো ল' ফ্লেমত দি দিলোঁ এতিয়া মই ইয়াতে কেক টিনটো দি দিম এয়া মই দি দিছোঁ এতিয়া মই কুকাৰৰ ঢাকনিৰে ঢাকি দি দিলোঁ এইটো মই 30 মিনিটৰ কাৰণে কুক হ'বলৈ দিম এয়া মোৰ এতিয়া কেকটো ৰেডি হৈ গৈছে স্পঞ্জ কেকটো ৰেডি হৈছে এতিয়া মই কেক টিনৰ পৰা কেকটো ওলাই ল'লোঁ এয়া হৈছে স্পঞ্জ কেক এতিয়া মই এইটো 3টা লেয়াৰত কাটি লৈছোঁ এতিয়া মই এটা সৰু বাটিত চুগাৰ চিৰাপটো বনাই লৈছোঁ ইয়াতে মই অলপ চেনি আৰু পানী মিক্স কৰি লৈছোঁ এইটো মই মিক্স কৰি লৈ লৈছোঁ এতিয়া মই ডিপ ফ্ৰিজৰ পৰা ক্ৰীমটো ওলাই মই 30 মিনিটৰ কাৰণে নৰ্মেল ৰুম টেম্পাৰেচাৰত থৈ দিছিলোঁ তাৰপিছত মই লিকুইড ফ্ৰমত অহাৰ পিছত মই সেইটো আকৌ 30 মিনিটৰ কাৰণে নৰ্মেল ফ্ৰিজ টেম্পাৰেচাৰত থৈ দিছিলোঁ তাৰ পৰা আনি মই এতিয়া এটা ডাঙৰ বাটিত ক্ৰীমটো ঢালি দি দিছোঁ এতিয়া মই এটা বিটাৰেৰে বিট কৰি যাম 1 ডাইৰেকশ্যনত এয়া মই 1 ডাইৰেকশ্যনত বিট কৰি ল'লোঁ এয়া মোৰ ক্ৰীমটো ৰেডি হ'ল এয়া মই কেকৰ কাৰণে যিটো ক্ৰীম লাগিছিলে সেই ক্ৰীমটো এতিয়া মোৰ ৰেডি হৈ গ'ল
এতিয়া মই কেক বোর্ড এটা অলপ ক্রিম হানি দিছো তার পিছত মই কেকৰ প্ৰথমটো লেয়ার দি দিছো তাতে অলপ সিকা সিরাপ দি দিছো এতিয়া মই ক্রিম দি দিছো এতিয়া মই বাকি লেয়ার বৰটো এনে কৰি দি যাম এতিয়া মই এটো ফাইনাল ক্রিমটো দিয়ার আগতে 15 মিনিটৰ কাৰণে ফ্রিজত থৈ দিম যাতে ফাইনাল ক্রিমটো লগাওঁতে যাতে কেক ক্রাম্পছ বিলাক ওলাই না যায় তার কাৰণে মই এটো ফ্রিজত 15 মিনিটৰ কাৰণে থৈ দিম এয়া মই ফ্রিজৰ পৰা ওলাই আনিলো এতিয়া মই ফাইনাল ক্রিম লগাই দিম ডাট কৰি এয়া মই সারিৰ ফলে লগাই লৈছো তল লগা অংশখিনি ভালদরে সাফা কৰি যাব এয়া মই হৈ গল এতিয়া মই এটো ডিজাইন কৰাৰ আগতে আকৌ 15 মিনিটৰ কাৰণে ফ্রিজত থৈ দিম এতিয়া কেক দিবৰ কাৰণে হোৱাইট চকলেট আগতে কাটি ৰাখি থৈ দিছিলো এতিয়া এটো কেকৰ চাৰিওফালে লগাই দি দিছো এতিয়া 2D এটা নজলছ লৈ পাইপিং বেগত ভৰাই দি দিছো এটা গিলাছৰ হোৱাইট পাইপিং বেগত ক্রিম কেইটা ভৰাই দি দিছো এতিয়া কেকত ফাইনাল ফ্লাওয়ার ডিজাইন দিয়ার আগতে 10-15 মিনিটৰ কাৰণে পাইপিং বেগটো ফ্রিজত থৈ দিলো এয়া মই এতিয়া ফ্লাওয়ার ডিজাইনটো দি দিলো এনেকৈয়ে মই ফ্লাওয়ারৰ ডিজাইনটো দি যাম এতিয়া মই সেম নজলছেৰে তলৰ অংশটোত বৰ্ডাৰ ডিজাইন দি যাম এয়া মোৰ এতিয়া কেকত ডিজাইন দিয়াটো হৈ গ'ল এতিয়া মই ইয়াতে ফ্লাৱাৰত এটা এটাকৈ চিৰি বজাই দিলোঁ কাৰণ ৰঙা ৰঙৰ চেৰি দিয়াৰ পিছত হোৱাইট ফৰেষ্ট কেকটো সুন্দৰ হৈ উঠে এয়া মই ৰেডি হৈ গ'ল হোৱাইট ফৰেষ্ট কেক